दुखिया कृषक रामटांगन सोधाइछे एटा संस्था और संस्थाटोर नाम हल मेसार्स प्राग्योतिष एग्रोटेक प्राइवेट लिमिटेड और ये जी आसलते संस्था संस्थाटे माजुलीर प्राय 7000 कृषक संग्रह कर 1725 टकाक कृषक लोभ देखाई मटर माह हक सरियह हक विभिन्न धरण बीज दियार समानक 40,500 टकाक लोन प्रदान कर और तार जरिए गाहरी पालन हक कुकुरा पालन हक और विभिन्न धरण लोभ देखा आसलते 7000 कृषक प्राय 1,20,00,000 अधिक धन आत्मसात कर बर्तमान समय अभियोग उत्थापित मोर जिस भुक्तभोगी कृषक उपस्थित आज मैं पुने मुने जानवरी आसलते कने धन लुटिले और तेलोके याद आमा हाथ थका तथ्य अनुसार परिचालन संचालक हेमंत कुमार गगोई नाम एजन लोके आसलते माजुलीत नेक्सास चलाइछिल मैं पुने पुने जानिम आसलते कि कब यह मुहूर्त आपनलोके केतिया लग पाइछिल किमान सनत आसलते घटना तो आपनलोके पैसा दिया बा एने धरणर गुटे घटनाखिनि किमान सनर पर आरम्भ होइछिल और कार हातत पैसा जमा दिछिल और कम्पानीर नाम कोत आछे कोत लग पाइछिल तेलोक धन्यवाद मैं माजुलीर एजन कृषक माजुलीर कृषकसकलक उक्त अनुष्ठानर जि सकल विषयबबिया हे विषयबबिया सकले 1725 टकाक 40,500 टका बैंकर जुगेदी लोन दियार व्यवस्था करिम बुलि आमार 7000 कृषकर पुरा 1725 टकाक संग्रह करिसिल दुखर विषय जे आजि 5 माहेउ 1725 टकार विनिमयत 40,500 टका बादे 17 पैसा पाबलै माजुलीर कृषकल सक्षम नहल कारण जि सकले माजुलीर कृषकसकलर पुरा टका संग्रह करिसिल तेओलोक हल दलाली সেই সময় যদি দালালী বুলি গম পালোহেঁতেন তেওঁলোকক তেতিয়া আমি কার্যকরী ব্যবস্থা গ্রহণ করিলোহেঁতেন কিন্তু আমি যে কৃষক আমি কেনেদরে দুটকা পয়সা বেশিকে কারবার পৰা লৈ কেনেদরে আমি খেতি পথার বহলাব পাৰো সেই চিন্তা কৰি বেলা তেওঁলোকক আমি 1725 টকা কৈ দিবলৈ বাধ্য আছিল আৰু দিয়াৰ বিনিময়ত আজিলৈকে আমি কোনো ধৰণৰ পয়সা পাবলৈ সক্ষম নহলো যিটো অনুষ্ঠানে আমাক খেতিৰ ওপৰিও বিভিন্ন ধৰণৰ গাহৰি পালন কুকুৰা পালন ছাগলী পালনৰ নামতো 7 বছৰলৈ বীমা কৰা হৈছে আৰু টকা সংগ্ৰহ কৰি তেওঁলোকে আমাক প্ৰতি বছৰে পইচা দিয়াৰ ব্যৱস্থা কৰিম বুলি আমাক কৈছিল কিন্তু সেইবিলাকটো সকলো লুটি খালে এতিয়া যি সকল কৃষকে 1725 টকা কৈ দিলে এবিঘা মাটি যদি তেওঁলোকে বেছিকে সেই 1725 টকা বিনিময়ত খেতি কৰিবলৈ পালেহেঁতেন 17,000 টকা সংগ্ৰহ কৰিব পাৰিলেহেঁতেন গতিকে আমি আজি এই মঞ্চৰ পৰা অনুৰোধ জনাইছো মাজুলীৰ যিখন জিলা সমিতি সেই জিলা সমিতিৰ বিষয়ববীয়া সকলে সংগ্ৰহ কৰা 1725 টকা কৈ অজয় পগাক জিলা সমন্বয়ক জয়ন্ত খৈকিয়া দক্ষিণপাটৰ মাইনু খৈকিয়া মোহনপুৰ ৰশ্মিৰেখা হাজৰিকা বৰবাৰী আৰু নবনীতা নাওক কাকৰি কথা সেই সকল ব্যক্তিয়ে মাজুলীৰ কৃষকসকলৰ ঘৰে ঘৰে গৈ এই 1725 টকা দিয়াৰ উপৰিও 1725 টকার বিনিময়ত 5 মাহৰ সুদৰহ ঘূৰাই দিয়াৰ ব্যৱস্থা কৰক অন্যথা আমি আইনী ব্যৱস্থা লবলৈ বাধ্য থাকিম এই আমাৰ শেষ অনুৰোধ ধন্যবাদ আসলে আৰু এজন কৃষক আছে মই জানিবলৈ চেষ্টা কৰিম কি কব এই মুহূৰ্তত যেতো কৃষকসকলক আসলে ককাল ভঙা এইটো যেতো সংস্থা এই সংস্থাটো কোৰ আছিল প্ৰকৃততে তা এড্ৰেছ কোৰ আছিল আৰু আপোনালোকে কোত লগ পাইছিল হেমন্ত কুমার গগৈ বুলাজনক কোৱাত লগ পাইছিল হয় ঠিক আমি হেমন্ত কুমার গগৈক লগ পোৱা নাই হেমন্ত কুমার গগৈর যিকেইজন জিলা সমন্বয়ক বা যিকেইজন সহযোগী আছিলে জিলা সমন্বয়কৰ তেওঁলোকে ফোন নাম্বার দিলে ফোন নাম্বার দিয়ার পিছত হেমন্ত কুমার গগৈ তেখেত হৈছে সঞ্চালক সঞ্চালকগৰাকীৰ লগত আমি ফোনত কথা পাতিছিলোঁ তেখেতে এটা কথা কৈছিলে যে মাজুলীর নিবনুৱা যুবক যুৱতী আৰু দুখীয়া কৃষকসকলৰ সুবিধার্থে আপোনালোকে আলোচনা কৰি পেলাই এই কামখিনি তেওঁলোকৰ সহযোগত কামখিনি কৰি যাওক আমিও আশাবাদী আছিলোঁ যে এজন খেতিয়কে যদি 40,500 টকা পায় 40,500ৰে 40,500 যে দিব তাৰ ৰিটাৰ্ণ তেওঁলোকক দিব লাগিব নাই কেনেকুৱা পৰ্যায়ত দিম বুলি কৈছিল হয় হয় 40,500ৰে 50% টকা ঘূৰাই দিব লাগে 50% টকা ছাবচিডিৰ কথা তেওঁলোকে ঘোষণা কৰিছিলে আৰু ফসল বীমাৰ নামত 1725 টকা যে লৈছে 1725 টকার ফসল বীমাটোৰে যদি খেতি গুটিখিনি যদি নষ্ট হৈ যায় ডেমেজ হয় তেতিয়া এটকা পয়সা ঘূৰাই দিব নালাগে বুলি পেলাই তেখেতসকলে
কৃষকসকলৰ মাজত আপোনালোকক বীমা যে কৰাইছিলে 1725 টকা লৈ যেতিয়া বীমা কৰাইছিলে বীমাৰ কিবা ৰিসিপ বা তেনেকুৱা ধৰণৰ পলিসিখন দিছিল নাই তেওঁলোকে পলিসিখন নিদিয়াৰ কাৰণে আমাৰ সন্দেহ হৈছিল যেতিয়া তেখেতসকলে কেঁচা ৰিসিপ এখন দিছিলে হাতে লিখি পেলাই সেইটো লিখা আছিলে এখন বীমা বুলি লিখা নাই বীমা বুলি লিখা নথকা পইচা লৈ ৰিচিপহে দিছিলে সেইটোতো আমাৰ সন্দেহ উপজিছিলে যে আচলতে ফচল বীমা মানেতো সেইটোতো কম্পিউটাৰিজ হ'ব লাগে সেইটোতো আমাৰ সন্দেহ ঘনীভূত হৈছিলে সন্দেহ ঘনীভূত হোৱাৰ পিছত তেওঁলোকক আমি ক'লোঁ যে তোমালোকে লোনো নিদিলা আমাক যিখিনি আমি দিছিলোঁ সেইখিনি পইচা ঘূৰাই দিয়া আপোনালোকে কৃষি বিভাগৰ লগত বা জিলা প্ৰশাসনৰ লগত যোগাযোগ কৰিছিলে নাই গোটেই বিষয়টো যিহেতু বহু কোটি টকা লুণ্ঠন চলাইছে আপোনালোকে যোগাযোগ কৰিছিলে নাই হয় তেওঁলোকে কৈছিলে যে কৃষি বিভাগৰ মানুহ আহিব এডিঅ' ৰেংকৰ মানুহ আহিব কৃষকসকলক প্ৰশিক্ষণ দিব আৰু কৈছিল যে ডি চি ছাৰৰ তাতে পাৰিলে আপোনালোকৰ কৃষক দুজনমান যাব আমি অনুমোদন ল'ব লাগে কিমান দিনৰ আগত লগ পাইছিল বা কিমান দিনৰ পূৰ্বে পইচা দিছিল আগষ্ট ছেপ্টেম্বৰ হয় এতিয়া তেওঁলোকক যোগাযোগ কৰি পাইছে নাই যোগাযোগ মানে কিছুমানৰ ফোন ৰিচিভ কৰে কিছুমানৰ ফোনে ৰিচিভ নকৰে হেমন্ত সঞ্চালকজনে ৰিচিভ নকৰে বাকী সমন্বয়ক বা সমন্বয়কৰ জিলা সমন্বয়ক বা বাকী সহযোগীসকলো ফোনে ৰিচিভ নকৰা হ'ল আচলতে অতিকৈ দুৰ্ভাগ্যজনক কথা মই কৈছোঁহে যে মাজুলীৰ 7000 কৃষক 1400 গোটত 5 গোট গঠন কৰিছিলে এটা এটা গোট আৰু 1400 গোট আৰু 7000 কৃষক সেই 1400 গোটৰ যিসকল কৃষক 7000 কৃষকক আচলতে ৰাম ঠাকুৰ সোধালে প্ৰাগজ্যোতিষ এগ্ৰটেক যি লিমিটেড নামৰ যিটো কোম্পানী এই কোম্পানীটো এতিয়া হেমন্ত কুমাৰ গগৈ হওক বা আমাৰ হাতত থকা তালিকা অনুসৰি মাজুলীৰ জিলা সমন্বয়ক ইয়াত আছে জয়ন্ত শইকীয়া মাইনু শইকীয়া ৰশ্মি ৰেখা হাজৰিকা অজয় পগাক এইসকল লোকক আচলতে মাজুলী জিলা প্ৰশাসন বা মাজুলী আৰক্ষী প্ৰশাসন বা মাজুলীৰ কৃষি বিভাগে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা মাজুলীৰ কৃষি বিভাগে এই এটা কৃষকসকলক ৰাম ঠাকুৰ সোধোৱা এই গোটটোৰ বিষয়ে বা এই সংস্থাটোৰ বিষয়ে জানেন নাই তাৰো এক উচিত তদন্ত হ'ব লাগে আৰু এই কৃষকসকলে বিচাৰিছে যে এক উচিত শাস্তি লাভ কৰিব লাগে যিটো এগ্ৰটেক যি প্ৰাইভেট লিমিটেড নামৰ যিটো আচলতে প্ৰাগজ্যোতিষ এগ্ৰটেক প্ৰাইভেট লিমিটেড নামৰ যিটো সংস্থা এই সংস্থাটোৱে এটা উচিত শাস্তি পাব লাগে বুলি এই কৃষকসকলে দাবী জনোৱা পৰিলক্ষিত হৈছে।